সুসাঙ্গ ডেকা মোৰ লগৰে, মোৰ নিজৰ ভাতৃ প্ৰদীপ। আমি সমসাময়িক আছোঁ পাৰ্টিত, বহুদিন ধৰি তেওঁ কাম কৰিছে। আজি যিহেতু এইটো প্ৰক্ৰিয়াত ৱাৰ্ড কাউঞ্চিলাৰসকলে ভাগ লৈছে, ইয়াত আমি নেতৃবৃন্দই ভাগ লোৱা নাই। তেওঁলোকে চইচ কৰিছে, যাক চইচ কৰিছে চইচৰ আধাৰতে মিগেন হৰণীয়াই, হয়তো দুয়োজনে সমানে আছে, মিগেন হৰণীয়া অকণমান বেছিয়ে চইচ কৰিছে, সেইকাৰণে মিগেন হৰণীয়া ডাঙৰীয়া নিৰ্বাচিত হ'বলৈ সক্ষম হৈছে। কি কি কৈছে তেওঁ দলৰ পৰা? তেওঁ দলৰ আছে, এতিয়া হওক সংকল্প থাকে, তেওঁ ভাবিছিল তেওঁ পাম বুলি, দুইজনে আশা কৰি আছিল, এজনে পাইছে এজনে পোৱা নাই, কিন্তু মিগেন হৰণীয়াৰ লগত আমি আছোঁ, মিগেন হৰণীয়া আমাৰ লগত আছে। নেশ্যন ফাৰ্ষ্ট, পাৰ্টি ছেকেণ্ড, পাৰ্চন থাৰ্ড। গতিকে ব্যক্তিতকৈ দল ঊৰ্ধত, দলতকৈ দেশ ঊৰ্ধত, ৰাষ্ট্ৰ ঊৰ্ধত। কিন্তু কিছুমান জ্যেষ্ঠ কৰ্মী খুব আছে, সেই খুবখিনি নাইকিয়া কৰিব দলে কিবা ব্যৱস্থা ল'ব নেকি? খুব থাকে, সকলো খুব প্ৰশমিত কৰি এই সংগঠন আমি পৰিচালনা কৰিব লাগিব, নিশ্চিতভাৱে আমি পৰিচালনা কৰি আছোঁ। আজি ছিনিয়ৰ জুনিয়ৰ আমি সমাহিত কৰি এক ব্ৰিজ বনাই এই দল পৰিচালনা কৰিব লাগিব। এক ব্যক্তি এক পদ, যিহেতু আমাৰতো এক ব্যক্তি এক পদেই আছে কামৰূপ মহানগৰ জিলাৰ সভাপতি, নিশ্চিতভাৱে এইটো যিহেতু অলৰেডি মিগেন হৰণীয়া ডাঙৰীয়া যেতিয়া ইলেকশ্যন খেলিলে, তেতিয়া আমি জিলা সভাপতিৰ ঠাইত আমি গৌতম হালৈ ডাঙৰীয়াক দায়িত্ব দিছিলোঁ, মানে ইনচাৰ্জ হিচাপে। এতিয়া যিহেতু মিগেন হৰণীয়া ডাঙৰীয়া মেয়ৰ হ'ল, তেওঁৰ দায়িত্ব বৃদ্ধি হ'ল, সংগঠনৰ কাম চোৱাৰ কাৰণে নিশ্চিতভাৱে সকলোৰে সহযোগত মহানগৰ জিলাৰ আৰু এজন আমি সভাপতি নিয়োগ কৰিব লাগিব। শশাংক ডেকা মোৰ লগৰে, মোৰ নিজৰ ভাতৃ প্ৰদীপ। আমি সমসাময়িক আছোঁ পাৰ্টিত, বহুদিন ধৰি তেওঁ কাম কৰিছে। আজি যিহেতু এইটো প্ৰক্ৰিয়াত ৱাৰ্ড কাউঞ্চিলাৰসকলে ভাগ লৈছে, ইয়াত আমি নেতৃবৃন্দই ভাগ লোৱা নাই। তেওঁলোকে চইচ কৰিছে, যাক চইচ কৰিছে চইচৰ আধাৰতে মিগেন হৰণীয়াই, হয়তো দুয়োজনে সমানে আছে, মিগেন হৰণীয়া অকণমান বেছিয়ে চইচ কৰিছে, সেইকাৰণে মিগেন হৰণীয়া ডাঙৰীয়া নিৰ্বাচিত হ'বলৈ সক্ষম হৈছে। কি কি কৈছে তেওঁ দলৰ পৰা? তেওঁ দলৰ আছে, এতিয়া হওক সংকল্প থাকে, তেওঁ ভাবিছিল তেওঁ পাম বুলি, দুয়োজনে আশা কৰি আছিল, এজনে পাইছে এজনে পোৱা নাই, কিন্তু মিগেন হৰণীয়াৰ লগত আমি আছোঁ, মিগেন হৰণীয়া আমাৰ লগত আছে।